ক্লাছ টেইনৰ যিখন চাইন্সৰ চিলেবাছ আছে সেই চিলেবাছখন আলোচনা কৰিম প্ৰথমতে তোমালোকৰ জেনেৰেল ছাইন্সৰ ক'ৰ্ডটো হ'ল চি থ্ৰী ইয়াত তোমালোকৰ কুৱেশ্যন পেপাৰত ট'টেল মাৰ্কছ থাকিব হাণ্ড্ৰেড মাৰ্কছ থিয়ৰিত থাকিব নাইণ্টি মাৰ্কছ মানে লিখা পৰীক্ষাত তোমালোকৰ নাইণ্টি মাৰ্কছ থাকিব আৰু ইণ্টাৰনেল এচেচমেণ্টত থাকিব টেন মাৰ্কছ তোমালোকক সময় দিয়া হ'ব তিনি ঘণ্টা পাছিং মাৰ্ক হ'ব থাৰ্টি মাৰ্কছ আৰু লিখা পৰীক্ষাত তোমালোকৰ যিখন কপি থাকিব তাত তোমালোকৰ টুৱেণ্টি চেভেন মাৰ্কচ হ'ল পাছিং মাৰ্ক তোমালোকে যদি এইবাৰৰ এইচ এছ এল চি এক্সামত কেনেদৰে নিয়ম সলনি হৈছে সেই বিষয়ে জানিব খোজা তেতিয়াহ'লে ডিছক্ৰিপশ্যনত থকা এয়াৰ ওপৰত আমাৰ যিটো ভিডিঅ' আছে সেই ভিডিঅ'টো চাব পাৰিবা এতিয়া আহাচোন আমি চিলেবাছখন আলোচনা কৰোঁ প্ৰথমতে চাবা এইফালে চেপ্তাৰবোৰৰ নেম থাকিব আৰু এইফালে হাফিয়েলী পৰীক্ষা আৰু ফাইনেল কি কি চ্যাপ্টার আহিব সেইখানি লিখা থাকিব এফেলে সবা প্রথমতে চ্যাপ্টার ওয়ান কেমিক্যাল রিয়েকশন এন্ড এইটো এই চ্যাপ্টার আছে প্রথম চ্যাপ্টার ওয়ান টু এই তোমল হাফিয়ালি পরীক্ষার বাবে ইম্পর্টে তারপর চ্যাপ্টার টু এসিড বেসেস সল্ট যুক্ত সেকেন্ড চ্যাপ্টার আছে চ্যাপ্টার টু সেইটাও তোমল হাফিয়ালি পরীক্ষা আহিব তার তোমালোকৰ চ্যাপ্টার থ্রি আর চ্যাপ্টার ফোর এই দুইটা চ্যাপ্টারে নালাগে হাফেলি পরীক্ষা চ্যাপ্টার থ্রি আর ফোর এই দুটাই নালাগে তার চ্যাপ্টার ফাইভ আছে পিওডিক ক্লাসিফিকেশন অফ এলিমেন্ট এই চ্যাপ্টারটা তোমল হাফিয়ালি পরীক্ষাত চ্যাপ্টার যুক্ত সিক্স আছে লাইফ প্রসেসেস জীবন প্রক্রিয়া এইটু তোমালোকৰ হাফেলি তার আবার চাবা চ্যাপ্টার সেভেন কন্ট্রোল এন্ড কোঅর্ডিশন এই চ্যাপ্টারট চ্যাপ্টার সেভেন টু তোমাল হাফেলি পরীক্ষা আহিব। চ্যাপ্টার এইটু হাফেলি পৰীক্ষাত নালাগে তারপর চাবা চ্যাপ্টার নাইন চ্যাপ্টার নাইন টিও হাফেলি আহিব আবহাওয়ার টেন টু হাফেলি পরীক্ষা পিছত তার চ্যাপ্টার ইলেভেন আছে ইলেভেন চেপ্তাৰটো হাফেলী পৰীক্ষাত আহিব তাৰপিছত চেপ্তাৰ যিটো থাৰ্টিন আছে তেৰ নম্বৰ চেপ্তাৰটো নালাগে তাৰপিছত ফ'ৰটিন চেপ্তাৰ ফৰ্টিনটো তোমালোকৰ হাফেলী পৰীক্ষাত আহিব ফিফটিন আৰু ছিক্সটিন এই দুয়োটাই হাফেলী পৰীক্ষাত নাহে এনেদৰে ট'টেল তোমালোকৰ নাইণ্টি মাৰ্কচ হাফেলী পৰীক্ষাত আহিব আৰু টেন মাৰ্কছ ইণ্টাৰনেল এচেচমেণ্ট থাকিব ট'টেল হাণ্ড্ৰেড মাৰ্কছ আহিব তোমালোকে গম পালা যে ছাইন্সৰ তোমালোকৰ হাফেলী পৰীক্ষাত কোনকেইটা চেপ্তাৰ আহিব চেপ্তাৰ টু থ্ৰী ফ'ৰ নাহে তাৰপিছত ফাইভ ছিক্স ছেভেন এইট এই চাৰিটা আহিব নাইন টু নাহে তাৰপিছত ইলেভেন টুৱেল্ভ তাৰপিছত থাৰ্টিন নাহে ফ'ৰটিন এই নটা চেপ্টাৰ আছে এই নটা চেপ্তাৰ তোমালোকৰ হাফেলী পৰীক্ষাত আহিব ইয়াতে এটা ইম্পৰ্টেণ্ট পইণ্ট দিয়া হৈছে গোটেইকেইটা চেপ্তাৰৰ পৰাই টু মাৰ্কৰ পৰা টেন মাৰ্কচৰ ভিতৰত কুৱেশ্যন আহিব পাৰে এইখনেই হ'ল তোমালোকৰ ছাইন্সৰ এইবাৰৰ দুই হেজাৰ চৌব্বিছ পঁচিছ বৰ্ষৰ চিলেবাছ কিবা যদি তোমালোকে বুজি পোৱা নাই তেতিয়াহ'লে কমেণ্টত নিশ্চয় জনাবা আৰু ছাইন্সৰ যদি কুৱেশ্যন এনচাৰসমূহ তোমালোকক লাগে বা যদি এম চিকিউৰ কুৱেশ্যন বা কুৱেশ্যন এনচাৰসমূহ তোমালোকক লাগে তেতিয়াহ'লে কমেণ্টত নিশ্চয় জনাবা আমি নেক্সট ভিডিঅ'ত বাকী যিখিনি ৰৈ যোৱা ছিলেবাছ আছে সেই চিলেবাছখিনিও আলোচনা কৰিম